नमस्कार बंधु बान्धवी सकल, मोर यूट्यूब चेनेल आपनालोकक स्वागतम जानाइछो। बंधु बान्धवी सकल, आमार हिंदू धर्म शास्त्रत एकादशी व्रतर बहुत महत्व आछे बुली कोवा हैछे। प्रत्येक माहते एकादशी दुटा थाके, एटा शुक्ल पक्षत आन्त हैछे कृष्ण पक्षत, और प्रत्येक एकादशीर नाम आरु इयार फलाफलो बेलेग बेलेग। अर्थात बहाग माहर कृष्ण पक्षर एकादशीटर नाम हैछे बुरुथिनी एकादशी। এই একাদশী ব্রত পালন করিলে সকল মনোকামনা পূর্ণ হওয়ার উপরও পুণ্য ফল লাভ করে। বন্ধু বান্ধবী সকল, বুরুথিনী একাদশীর বিষয়ে কিছু কথা জানি লো আহক। প্রাচীন কালত নর্মদা নদীর পারত মান্দাতা নামৰ ৰজা এজন তপস্যা করে আছিল। তপস্যা করে থাকার সময়তে জঙ্গলের পর অহা ভালুক এটাই রজার ভরি এখন চবাই খাবলে ধরলে আর টানি টানি জঙ্গললৈ লৈ যাবলৈ ধৰিলে। তেতিয়া ৰজাই ভয়ত বিতত হৈ ভগৱান শ্ৰীবিষ্ণুক প্ৰাৰ্থনা কৰিলে। ৰজাৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈ ভগৱান শ্ৰীবিষ্ণুই প্ৰকট হৈ সুদৰ্শন চক্ৰৰে ভালুকটোক বধ কৰি ৰজাক মুক্ত কৰি দিলে। কিন্তু তেতিয়ালৈকে ভালুকে ৰজাৰ এখন ভৰি খাই পেলাইছিল। ৰজাৰ বিষ দুখ দেখি দূৰ কৰিবৰ বাবে কলে, এয়া তোমাৰ পূৰ্বজন্মৰ ফল বুলি কৈ যে তুমি পবিত্ৰ নগৰী মথুৰাত গৈ মোৰ বৰাহৰূপী প্ৰতিমাত পূজা অৰ্চনা কৰা আৰু ভগৱান শ্ৰীবিষ্ণুৰ আদেশ পালন কৰি পবিত্ৰ নগৰী মথুৰাত গৈ শ্ৰদ্ধা ভক্তি সহকাৰে পূজা অৰ্চনা কৰাৰ লগতে ব্ৰত পালন কৰে আৰু তেতিয়া নাইকিয়া হোৱা ভৰিখন পুনৰ ঘূৰাই পায়। বন্ধু বান্ধৱীসকল, পূজা আৰম্ভ কৰাৰ আগতে হাতত পবিত্ৰ জল পুষ্প লৈ ব্ৰত ৰখাৰ সংকল্প গ্ৰহণ কৰক। সংকল্প গ্ৰহণ কৰাৰ পিছত ভগৱান শ্ৰীবিষ্ণুৰ শ্ৰীচৰণত ধূপ চাকি জ্বলাই অক্ষত নৈবেদ্য অৰ্পণ কৰক। লগতে ঔম নমো ভগৱতে বাসুদেৱায় নমো মন্ত্ৰটি উচ্চাৰণ কৰক। বন্ধু বান্ধৱীসকল, বুৰুথিনী একাদশীৰ দিনা অৰ্থাৎ আজি আহত গছক পূজা কৰি আহত গছৰ শিপাত গাখীৰ ঢালক। এনে কৰিলে মানুহৰ সকলো মনোকামনা পূৰ্ণ হয়। বন্ধু বান্ধৱীসকল, বিশেষভাৱে তুলসী গছৰ তলত দুগুচি চাকি জ্বলাই ঔম নমো ভগৱতে বাসুদেৱায় নমো মন্ত্ৰটি জপ কৰক আৰু ৰাতি হ'লে ভগৱান শ্ৰীবিষ্ণু আৰু মা লক্ষী আইক পূজা অৰ্চনা কৰক। ব্ৰত খোলাৰ পিছদিনা ব্ৰাহ্মণ অসহায় লোক বা ভিক্ষাৰী লোকক ভজন আদি দান কৰক। এনে কৰিলে মানুহৰ সৰ্বকামনা পূৰ্ণ হয়। সো বন্ধু বান্ধবীসকল, আশা করছো ভিডিওটি চাই ভাল পাইছে। ভাল পালে লাইক করব, শেয়ার করব, লগতে কমেন্ট করে জানাবলে নাপাহরিব। জয় আই অসম।